আপোনালোকে গুৰুত্ব সহকাৰে চাব। আপোনালোকক এইখিনিতে মই কওঁ যে অক্টোবৰ মাহত শ্ৰেণী দিন আছে, স্ক্ৰীণত দেখুৱাইছোঁ শ্ৰেণী দিন আছে 22, মানে 22 দিন ক্লাছ হ'ব। অক্টোবৰ মাহটো হ'ল 31 দিনীয়া, তাৰে ন দিনত ক্লাছ নহ'ব, তাৰে ক্লাছ হ'ব কেইদিনত, 22 দিনত। উদযাপন হ'ব কেইদিন, 4 দিন, আৰু দেওবাৰ আছে 4টা আৰু আন বন্ধৰ দিন আছে 5টা। অৰ্থাৎ বন্ধৰ দিন মুঠতে একো উদযাপন নথকা বন্ধৰ দিন আছে 5টা আৰু দেওবাৰ আছে 4টা। এই 5×4=9 হ'ব, আৰু 31ৰ পৰা 9 বিয়োগ কৰিলে কিমান হ'ব, 22 হ'ব। অৰ্থাৎ 22 দিন আপোনালোকে স্কুললৈ যাব লাগিব। এতিয়া আমি 1 তাৰিখৰ কথাটো আহোঁ। প্ৰথমতে মই তাৰিখ হিচাপে ক'ম, অক্টোবৰৰ 1 তাৰিখটো হ'ল সোমবাৰ। সোমবাৰে আপোনালোকে বিদ্যালয়লৈ গ'ল, বিদ্যালয়লৈ গৈ আপোনালোকে ডায়েৰীখনত লিখিব, মানে ৱৰ্কবুকখনত লিখিব যে 1 অক্টোবৰ আজি বিদ্যালয়ত, ধৰি লওক মই এটা সময় কৈছোঁ যে 8:30 বিদ্যালয়ত উপস্থিত হওঁ, চাফাই কাৰ্য তদাৰক কৰোঁ। তাৰপিছত আপোনালোকে পাতসভাৰ কথা লিখিব, আপোনাৰ বিদ্যালয়ত যদি 9 বজাত পাতসভা হয় 9:00 পৰা 9:15 তেতিয়াহ'লে আপোনালোকে লিখিব। কিছুমান বিদ্যালয়ত 8:45 হয়, গতিকে 8:45 পৰা 9 বজালৈ হয়, আৰু কিছুমান বিদ্যালয়ত 9 বজাৰ পৰা হয়। গতিকে আপোনালোকৰ বিদ্যালয়ত যদিহে 9 বজাত পাতসভা হয়, তাৰ আগতে আপোনালোকে চাফাই কাৰ্য তদাৰক কৰাৰ কথা লিখিব। তাৰপিছত আপোনালোকে লিখিব পাৰিব যে আপোনালোকে যে আজি আমাৰ পাতসভাত 9 বজাৰ পৰা আৰম্ভ হোৱা পাতসভাত মই উপস্থিত থাকোঁ, আৰু ছাত্ৰ ছাত্ৰীসকলে শৃংখলাবদ্ধভাৱে যি পাতসভা অনুষ্ঠিত কৰিছিলে সেই পাতসভাত মই আপোনালোকে এটা বিষয় উল্লেখ কৰিব যে কালিলৈ হ'ব লগা গান্ধী জয়ন্তীৰ সম্পৰ্কে, মানে 2 অক্টোবৰত গান্ধী জয়ন্তী আছে, আপোনালোকে সেইটো এটা দিব পাৰে যে 2 অক্টোবৰত হ'ব লগা গান্ধী জয়ন্তীৰ উদযাপনৰ সম্পৰ্কে 2 এটা কথা ছাত্ৰ ছাত্ৰীক কওঁ। তেনেকৈ আপোনালোকে পাতসভাত কি কৰিলে সেইটো কথা লিখিব পাৰিব। তাৰপিছতে আপোনালোকে শ্ৰেণীত কি কি কৰিলে সেইটো কথা লিখিব পাৰিব। মই সেইখিনি কথা ক'ম আপোনালোকক। তাৰ আগতে মই কৈ লওঁ যে আপোনালোকৰ যি 4 দিন উদযাপন হ'ব, সেই উদযাপনটো আপোনালোকে বিদ্যালয়ত গৈ উদযাপন কৰিব লাগিব। সেইখিনি কথা মই তাৰিখ হিচাপে ক'ম, কাৰণ ভিডিঅ'টো সময়ো কম, গতিকে কম সময়ত আপোনালোকক অধিক কথা ক'ব লাগিব। মই প্ৰথমতে 1 তাৰিখৰ কথা ক'লোঁ, 1 তাৰিখত আপোনালোকে কি লিখিব পাৰিব। তাৰপিছত মই আপোনালোকক এইখিনিতে স্ক্ৰীণত এটা কথা দেখুৱাওঁ যে আপোনালোকে অক্টোবৰ মাহত কোন শ্ৰেণীত কি পঢ়ুৱাব লাগে, আচলতে কি কি পাঠ পঢ়ুৱাব লাগে। স্ক্ৰীণত দেখিছে আপোনালোকে, তথাপি মই কৈও দিছোঁ যে প্ৰথম শ্ৰেণীত ভাষা পঢ়ুৱাব লাগে হাতী পালেগৈ পাৰ, এইটো একাডেমিক কেলেণ্ডাৰ মতে। আৰু গণিত পঢ়ুৱাব লাগে তথ্যৰ ব্যৱহাৰ সম্পৰ্কে, প্ৰথম শ্ৰেণীৰ কথা কৈছোঁ। আৰু ইংৰাজী পঢ়ুৱাব লাগে মাই বিউটিফুল ভিলেজ, এই 3টা কথা প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে। আপোনালোকে স্ক্ৰীণত দেখিছে, যদি স্ক্ৰীণত কিবা আখৰ দেখাত অসুবিধা হয় আপোনালোকে লিখি ল'ব যে প্ৰথম শ্ৰেণীৰ আপোনালোকৰ পাঠকেইটা হৈছে ভাষা পঢ়ুৱাব লাগিব হাতী পালেগৈ পাৰ, গণিত হ'ল তথ্যৰ ব্যৱহাৰ, ইংৰাজী পঢ়ুৱাব লাগিব মাই বিউটিফুল ভিলেজ। তাৰপিছত দ্বিতীয় শ্ৰেণীত ভাষা হৈছে ডাকঘৰ নামৰ যিটো পাঠ আছে সেইটো অক্টোবৰ মাহত পঢ়ুৱাব লাগিব, আৰু তথ্যৰ ব্যৱহাৰ সেইটো হ'ল গণিতৰ তথ্যৰ ব্যৱহাৰ পাঠটো আপোনালোকে পঢ়ুৱাব লাগিব, আৰু ইংৰাজী পঢ়ুৱাব লাগিব দ্বিতীয় শ্ৰেণীত এই পাৰ্টি ড্ৰেছ। তাৰপিছত তৃতীয় শ্ৰেণীত শিৱসাগৰ চাওঁ আহা, এইটো ভাষাৰ ক্ষেত্ৰত, আৰু ভগাব পাৰোঁনে সেইটো হ'ল গণিতৰ পাঠ। তাৰপিছত ইংৰাজী আছে ডোণ্ট টেল আৰু হি ইজ মাই ব্ৰাদাৰ, এইটো হ'ল ইংৰাজী পাঠ তৃতীয় শ্ৰেণী। তাৰপিছত আৰু এটা পাঠ আছে পৰিৱেশ অধ্যয়ন, পৰিৱেশ অধ্যয়ন বিষয়টো তৃতীয় শ্ৰেণীৰ পৰা আৰম্ভ হয়, যিহেতু আপোনালোকে তৃতীয় শ্ৰেণীত মৌজাদাৰ ককা নামৰ পাঠটো অক্টোবৰ মাহত পঢ়ুৱাব লাগিব। তাৰপিছত চতুৰ্থ শ্ৰেণীত আপোনালোকে পঢ়ুৱাব লাগিব জন্মদিনৰ আয়োজন ভাষাৰ ক্ষেত্ৰত, আৰু গণিতৰ ক্ষেত্ৰত পথাৰ আৰু বেৰ, ইংৰাজী ক্ষেত্ৰত বুকছ, গয়িং টু বাই এ বুক, এই 2টা পাঠ পঢ়ুৱাব লাগিব। আৰু পৰিৱেশৰ যি পাঠ আছে
পরিবেশ অধ্যয়ন, পরিবেশ অধ্যয়নত আছে কম্পিউটার আর যোগাযোগ। নেক্সট পঞ্চম শ্রেণীলে আগবাঁও। পঞ্চম শ্রেণীত আপনাদের পড়াব লাগবে ওজাপালি ভাষার ক্ষেত্র, আর গণিতর ক্ষেত্র পূরণ পূরণ আর হরণ করার উপায়, ইংরেজি ক্ষেত্র সিং এ সং অফ পিপুল আর ইটু লেসন হয়েছে অ্যারাউন্ড দ্য ওয়ার্ল্ড, এই দুটা লেসন ইংরেজি পড়াব লাগিব। আর পরিবেশ অধ্যয়নত আপনাদের পড়াব লাগিব গাঁও পঞ্চায়েত। মই ভিডিওটির পর আপনাদের কথাখিনি লিখি লোব পাৰিব। গতি কোন শ্রেণীত কি পড়াব লাগে মই আলোচনা করলো। আর যদিহে আপনার এম স্কুলের শিক্ষক হয় সেইকটা কথা মই লগতে কৈ থওঁ, যে যদিহে আপনাদের মধ্য উচ্চ প্রাথমিকত অর্থাৎ এম ই সিক্স সেভেন এইটত ক্লাস করে, তেতিয়াহলে আপনাদের সূচীটো হৈছে, মই অলপ খৰকে কৈ যাম যে ক্লাস সিক্সত ভাষার ক্ষেত্র আপনাদের পাঠ হৈছে আবিষ্কার কাহিনী কাহিনী, গণিতত হৈছে অনুপাত আর সমানুপাত, ইংরেজিত হৈছে ডিজার্ট এনিমেলস আর হোয়াট ইফ, বিজ্ঞান হৈছে চুম্বকর ধেমালি, আর সমাজ বিজ্ঞান হৈছে আমার ভারতবর্ষ আর নতুন ভারত নতুন ভাবর উত্থান, হিন্দী ক্ষেত্র হৈছে মে সবসে শ্রুতি হু। তাৰপিছত সপ্তম শ্রেণীর ক্ষেত্র ভাষার হৈছে নোকোৱাৰ পরিমাণ, গণিতর পাঠ হৈছে বীজগাণিতিক রাশি, ইংরেজি পাঠ হৈছে এ বাইসাইকেল ইজ গুড রিপেয়ার, আর অন্যতো পাঠ হৈছে গার্ডেন সেক। তাৰপিছত বিজ্ঞানের ক্ষেত্র পোহর নামের অধ্যায়টো পড়াব লাগিব। আর সমাজ বিজ্ঞানের ক্ষেত্র ক্লাস সেভেনত উত্তর পূব ভারত গণতন্ত্র আর প্রচার মাধ্যম এই দুটা পাঠ পড়াব লাগিব। আর হিন্দি পড়াব লাগিব আও স্কুল চলে সেটো পাঠ। ক্লাস এইটত আপনাদের পড়াব লাগিব, ক্লাস এইটত আপনাদের পড়াব লাগিব সুখ আর হুমি জাহাঙ্গীর ভাবা, এইটো হল অসমীয়ার পাঠ, সুখ আর হুমি জাহাঙ্গীর ভাবা। তারপর গণিতর ক্ষেত্র আপনাদের পড়াব লাগিব প্রত্যক্ষ আর ব্যস্ত সমানুপাত, ইংরেজি পাঠ পড়াব লাগিব দ্য গ্রেট স্টোন আর ফেস ওয়ান এই দুটা পাঠ। বিজ্ঞানের ক্ষেত্র পড়াব লাগিব কিছুমান প্রাকৃতিক পরিঘটনা, সমাজ বিজ্ঞানের ক্ষেত্র পড়াব লাগিব ভূগোল বিজ্ঞান অধ্যয়নত প্রযুক্তির প্রয়োগ, আর একটা পাঠ আছে 1857 চনের বিদ্রোহ, সেয়া হল সমাজ বিজ্ঞান। তারপর হিন্দী ক্ষেত্র পড়াব লাগিব মেরা নয়া বচপন, গতি এই পাঠকিটা আপনাদের লিখি লোব, তারমানে আপনাদের অক্টোবর মাহত এইকটা পাঠে পড়াব লাগিব। এটা আপনাদের বহুতে মোক কমেন্ট করে পেলে জানাইছে যে লিখা আর্হিটো দিব লাগে, মোর এই কথাখিনির পর নিশ্চয় আপনাদের সুবিধা হব। মানে এক তারিখে আপনাদের কি করব লাগিব, প্রথমে বিদ্যালয় উপস্থিত হয়ে সাফাই কার্যর কথা তো উল্লেখ করব, তারপরে আপনাদের পাতসভাটো কেতিয়া হয়, 9 বজাত যদি হয়েছে তেতিয়াহলে আপনাদের পাতসভাত কি করলে সেই সম্পর্কে কব, অকমান লিখিব যে মই আজি পাতসভাত এইটো বিষয়ে কওঁ হল। তারপর আপনাদের লিখিব নেক্সট যে আপনাদের গৈ আপনি ধর পঞ্চম শ্রেণীলে গল, পঞ্চম শ্রেণীলে গৈ যদি আপনি প্রাথমিক বিদ্যালয়ত ক্লাস করে তেতিয়াহলে আপনি কব লিখিব যে আজি পঞ্চম শ্রেণীলে মই ধর 9:15 পঞ্চম শ্রেণীত প্রবেশ করো, আর প্রথমতে তেওঁলোকৰ উপস্থিতি নিরীক্ষণ করে আজি অসমীয়া পাঠ ওজাপালি ওজাপালি পাঠটো মই পঢ়াও, প্রথমতে মানে পাঠ পরিকল্পনা করা অনুসরি ওজাপালি পাঠটোত থকা কথাখিনি মই ছাত্রছাত্রীক মই পূর্বর ধারণা কিবা আছে নেকি মই এই সম্পর্কে কওঁ, আর মোর লেসন প্ল্যান অনুসরি মই পাঠটো নির্দিষ্ট 40 মিনিটত মই শেষ করো, আর ছাত্রছাত্রীর শেষত কেইটামান হোমওয়ার্ক দিও, আপনাদের কি পড়ালে সেই কথাটো অকমান তাত লিখিব, কারণ আপনার একটা বিষয়কে বহুত বেশিকে লিখিব নোৱাৰিব, কারণ আপনাদের গোটেই দিনটোৰ কথাখিনি লিখিব লাগিব। তো তারপরে আপনাদের ধরক এটা সময় গল, ধর 9:15 প্রথম শ্রেণীটো যদি 45 মিনিট হয় তেতিয়া 10 বজাত আপনাদের ফার্স্ট ক্লাসটো এদায় হয়, তেতিয়া আপনাদের রুটিন মতে ধর আপনাদের দ্বিতীয় ক্লাসটো যদি আপনি করেছে তেতিয়া আপনি দ্বিতীয় ক্লাসটোর কথা লিখিব যে মই 10 বজাত ধর মানে চতুর্থ শ্রেণীর কথা কলো যে 10 বজাত মই আজি চতুর্থ শ্রেণীত গণিত বিষয়ের পাঠ মই পড়াও,
পাঠলৈ যাওঁতে মই প্ৰয়োজনীয় ক্লাছলৈ যাওঁতে মই প্ৰয়োজনীয় টি এল এম লৈ যাওঁ আৰু তাত আজিৰ পাঠ হ'ল পথাৰ আৰু বেৰ। পথাৰ আৰু বেৰৰ সম্পৰ্কত যি পাঠ আছে সেই পাঠ মই নিৰ্দিষ্ট সময়ৰ ভিতৰত পঢ়ুৱাওঁ। এনেকৈ কথাখিনি আপোনালোকে লিখিব দিনটোত কি কি ক্লাছ কৰিলে। আৰু মধ্যাহ্ন ভোজন আপোনালোকৰ স্কুলত যিমান সময়ত হয় সেই কথাটো লিখিব যে আজি ইমান বজাত মধ্যাহ্ন ভোজন হয়। মধ্যাহ্ন ভোজনত মই তেওঁলোকে প্ৰত্যেকে যাতে হাত ধুই ভাত আহাৰ গ্ৰহণ কৰিছে বা খাদ্য খাইছে সেইটো মই তদাৰক কৰোঁ, ছাত্ৰ ছাত্ৰীক পৰামৰ্শ দিওঁ আৰু মই নিজেও মধ্যাহ্ন ভোজনৰ মই গোটেই প্ৰক্ৰিয়াটো মই তদাৰক কৰোঁ। তাৰপিছত আপোনালোকে লিখিব মধ্যাহ্ন ভোজনৰ পিছত আপোনালোকৰ যি শ্ৰেণী হৈছে, ধৰি লওক আপোনালোকে পৰিৱেশ অধ্যয়নৰ কোনোবা এটা শ্ৰেণীত পাঠ পঢ়ুৱাইছে যেনে তৃতীয় শ্ৰেণীত, যে আজি মই মধ্যাহ্ন ভোজনৰ পিছত সময়টো দি দিব যে ইমান বজাত মই শ্ৰেণীলৈ উপস্থিত হৈ মৌজাদাৰ ককা নামৰ পাঠটো পৰিৱেশ অধ্যয়নৰ মই মৌজাদাৰ ককা নামৰ পাঠটো পঢ়ুৱাওঁ আৰু কি কি আপোনালোকে হোমৱৰ্ক দিলে সেই কথাটো উল্লেখ কৰিব। এনেধৰণে আপোনালোকে বিষয়বোৰ লিখিব পাৰিব। কিন্তু এইখিনিতে আপোনালোকক মই গুৰুত্বপূৰ্ণ কথা এটা কওঁ যে একাডেমিক যিখন কেলেণ্ডাৰ দিছে অক্টোবৰ মাহৰ একাডেমিক কেলেণ্ডাৰ অনুসৰি আপোনালোকৰ প্ৰাথমিক বিদ্যালয়ত এক তাৰিখৰ পৰা ন তাৰিখলৈ থাৰ্ড যিটো ইউনিট টেষ্ট তৃতীয় গোট মূল্যায়ন অনুষ্ঠিত কৰিব লাগে। এতিয়া যদিহে আপোনাৰ বিদ্যালয়ত এক তাৰিখে তৃতীয় গোটৰ মূল্যায়ন পৰীক্ষাটো পাতিছে তেতিয়াহ'লে আপোনালোকে লিখিব পাৰিব। এইখিনি মই যিখিনি শ্ৰেণীৰ কথা ক'লোঁ তেতিয়া শ্ৰেণী কথাখিনি আপুনি গোটেইখিনি নিলিখি পেলাই আপোনালোকে ধৰি লওক সময় এটা দি দিব যে আজি মধ্যাহ্ন ভোজনৰ পিছত বা আগত আপোনালোকৰ পৰীক্ষা কেতিয়া হয় সেই কথাটো আপোনালোকে উল্লেখ কৰিব। ধৰি লওক আজি গণিত বিষয়ৰ পৰীক্ষা পাতিছিলে ইউনিট টেষ্টটো, গতিকে ইউনিট টেষ্টটোৰ কথাটো লিখিব পাৰিব। গতিকে মই শ্বিডিউলটো আপোনালোকক কৈ দিছোঁ যে এক তাৰিখৰ পৰা ন তাৰিখলৈ আপোনালোকে থাৰ্ড ইউনিট টেষ্টটো পাতিব লাগে। কোনোবা বিদ্যালয়ত হয়তো এক তাৰিখে পতা নাই, তিনি তাৰিখেও পাতিব পাৰে। দুই তাৰিখে যিহেতু গান্ধী জয়ন্তী উদযাপন আছে দুই তাৰিখে আপোনালোকে পৰীক্ষাৰ কথা নিলিখিব, গতিকে আপোনালোকে তিনি তাৰিখে পৰীক্ষা পতাৰ কথা লিখিব পাৰিব, তিনি তাৰিখৰ পৰাও পাৰিব, তেতিয়া সুবিধা হ'ব। বন্ধ তিনি চাৰি পাঁচ এনেকৈ আপোনালোকে ছয় তাৰিখলৈকে পৰীক্ষা পতাত দিগদাৰ নাই, তিনি চাৰি পাঁচ ছয়, গতিকে এই চাৰিদিনত আপোনালোকে পৰীক্ষাসমূহ লৈ এদায় কৰিব পাৰে। ইয়াত এটা যিটো শ্বিডিউল দিছে যে এক তাৰিখৰ পৰা ন তাৰিখৰ ভিতৰত হ'লেই হ'ল, সাত তাৰিখ দেওবাৰ হয়, গতিকে আপোনালোকে তিনি চাৰি পাঁচ ছয়ত আপোনালোকে থাৰ্ড ইউনিট টেষ্টটো পতাৰ কথা লিখিব পাৰিব। এতিয়া বহু শিক্ষক বহুতে মোৰ ইউটিউবৰ আগৰ ভিডিঅ'কেইটাত মোক কমেণ্ট কৰি জনাইছে তেওঁলোকে লিখা আৰ্হি এটা বা চেম্পুল এটা দিব লাগে। এতিয়া মোৰ কথাখিনি এনেকুৱা হ'লে যে এক তাৰিখৰ দিনাখন মই আপোনাক যিটো চেম্পুল দিম যে দুই তাৰিখৰ চেম্পুলটো আকৌ বেলেগ হৈ যাব। কিন্তু মই সামগ্ৰিকভাৱে আপোনালোকে কি কি লিখিব লাগিব মই কৈ আছোঁ, নিশ্চয় আপোনালোকে এই কথাখিনিৰ পৰা বেছি উপকৃত হ'ব। কাৰণ মই কেৱল এক তাৰিখৰ চেম্পুলটো দিলে আপোনালোকৰ নহ'ব, কাৰণ আপোনালোকে ৱৰ্কবুকখনত বহু কথা লিখিব লাগিব। তথাপি আপোনালোকক মই কোৱা কথাখিনিৰ ওপৰত আপোনালোকৰ কিবা মতামত থাকিলে নিশ্চয় জনাব পাৰিব। মই আপোনালোকক লিখাৰ সুবিধাৰ কাৰণে আকৌ এটা কথা কওঁ যে আপোনালোকে এক তাৰিখৰ দিনাখন কি কি লিখিব গম পালে আৰু বিদ্যালয়ৰ শেষত আপোনালোকে কি কৰিব, যিটো জাতীয় সংগীত গোৱাৰ সম্পৰ্কত লিখিব যে আজি বিদ্যালয় আপোনালোকৰ বিদ্যালয় ধৰক 2 বজাত ছুটী হৈছে, গতিকে 2 বজাত ছুটী হ'লে লিখিব যে আজি সকলো ছাত্ৰ ছাত্ৰীক মানে জাতীয় সংগীত পৰিৱেশন কৰাই ইমান সময়ত আপোনালোকৰ বিদ্যালয় ছুটী হয়। আৰু ছুটীৰ পিছৰ কথাখিনি আপুনি লিখিব নালাগে, ছুটীলৈকে আপুনি দিনটোত কি কি কৰিলে সেই কথাখিনি আপুনি লিখিব লাগিব, নিশ্চয় বুজি পাইছে। এতিয়া মই 2 অক্টোবৰ কথাটো আহোঁ যে 2 অক্টোবৰ মঙলবাৰ হয় আৰু 2 অক্টোবৰ এটা গুৰুত্বপূৰ্ণ দিন হ'ল, সেইটো হ'ল গান্ধী জয়ন্তী উদযাপন কৰিব লাগে, সেইদিনা আপোনালোকে ক্লাছ কৰিব নালাগিব। 2 অক্টোবৰত আপোনালোকে গান্ধী জয়ন্তী যে উদযাপন কৰিব লাগিব তাত কি কি কৰিব লাগিব মই স্ক্ৰীণত অকণমান দেখাই দিছোঁ যে 2 অক্টোবৰ দিনাখন আপোনালোকে ক্লাছ কৰিব নালাগে, শ্ৰেণী নাই, গতিকে আপোনালোকে 2 অক্টোবৰত বিশেষভাৱে অকণমান লিখিব পাৰিব যে আজি 2 অক্টোবৰ মহাত্মা গান্ধীৰ হেৰি হয় যিটো মহাত্মা গান্ধীৰ জয়ন্তী, গান্ধী জয়ন্তী, গতিকে মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিত বা আলোকচিত্ৰত শ্ৰদ্ধাঞ্জলি জনোৱা হয় আজি। 2, সমূহীয়া চাফাই কাম কৰা হ'ব, ইয়াতেতো একাডেমিক কেলেণ্ডাৰত উল্লেখ আছে যে 2 অক্টোবৰত আপোনালোকে মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি বা আলোকচিত্ৰত আপোনালোকে শ্ৰদ্ধাঞ্জলি জনাব লাগিব, এটা কাম সেইটো।
আর দুই নম্বর কামটো হৈছে সমূহীয়া সাফাই কাম কৰিব লাগিব। আর তিন নম্বরটো হল মহাত্মা গান্ধীর জীবন আর দর্শনের পথ ছাত্র ছাত্রীর মাজৰ ৰচনা প্ৰতিযোগিতা বা আকস্মিক বাক প্ৰতিযোগিতা বা তৰ্ক প্ৰতিযোগিতা আদি অনুষ্ঠিত কৰিব। কথাখিনি বুজি পাইছে নিশ্চয় যে 2 অক্টোবর দিনাখন আপোনালোকে গান্ধী জয়ন্তী কেনেকৈ উদযাপন কৰিলে সেই সম্পৰ্কে লিখিব। নিশ্চয় পাৰিব, মই কি কৰিব লাগিব কৈয়ে দিলোঁ যে প্ৰথমে আপুনি বিদ্যালয়ত ইমান বজাত উপস্থিত হ'লোঁ, হৈ এনেকৈ চাফাই কৰিলোঁ, তাৰপিছত পাতসভাটো আপোনালোকে পাতিব পাৰে, যদিও শ্ৰেণী নাই পাতসভা পাতিব পাৰে, তাত মহাত্মা গান্ধীৰ সম্পৰ্কে কিছু কথা আলোচনা হ'ল, সেই কথাটো লিখিব। পাতসভাত আপুনি কি কৰিলে সেইটো লিখিব, ছাত্ৰ ছাত্ৰীয়ে কি কৰিলে সেইবোৰ কথা নহয়, আচলতে আপুনি কি কি কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে সেই কথা লিখিব। তাৰপিছত আপোনালোকে লিখিব যে আজি গান্ধী জয়ন্তী উদযাপন কৰা হয়, মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি জনোৱা হয় আৰু সমূহীয়াভাৱে চাফাই কাৰ্য কৰা হয়, মই সেই চাফাই কাৰ্য তদাৰক কৰোঁ, মই কৰোঁ, মানে আপুনি নিজৰ কথাটো লিখিব। তাৰপিছত নেক্সট মহাত্মা গান্ধীৰ জীৱন দৰ্শনৰ ওপৰত ছাত্ৰ ছাত্ৰীৰ মাজত ৰচনা প্ৰতিযোগিতা পতা হৈছিল, আজি ৰচনাৰ বিষয় আছিল আমুক, আৰু মই ৰচনাসমূহ আপুনি কি কৰিলে সেইটো লিখিব, যে মই ৰচনাসমূহ প্ৰতিযোগিতাখিনি অনুষ্ঠিত কৰাত মই বিশেষভাৱে ভূমিকা লওঁ, ৰচনা প্ৰতিযোগিতাৰ লগতে আকস্মিক বক্তৃতা, আকস্মিক ধৰি লওক মহাত্মা স্বাধীনতা আন্দোলনলৈ মহাত্মা গান্ধীৰ অৱদান, এনেকুৱা এটা ধৰি লওক আপোনালোকে বিষয়ৰ ওপৰত বক্তৃতা প্ৰতিযোগিতাও পাতিব পাৰে, বা আকস্মিক বক্তৃতা টিকেট টানি টানি আমাৰ যিটো বক্তৃতা দিয়া হয়, গতিকে আকস্মিক বক্তৃতা প্ৰতিযোগিতা লিখিব যে আজি আমি গান্ধী জয়ন্তী উপলক্ষে আকস্মিক বক্তৃতা প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছিলে আৰু সেই বক্তৃতা প্ৰতিযোগিতাত মই বিচাৰকৰ আসনত আছিলোঁ, মই বিচাৰক হিচাপে মই আকস্মিক বক্তৃতা প্ৰতিযোগিতা এখন মই সুচাৰুৰূপে পৰিচালনা কৰোঁ, তেনেকৈ আপুনি কি কৰিলে সেই কথাটো লিখিব। গতিকে কি কি প্ৰতিযোগিতা হ'ল মই ক'লোৱে, কি কি আপোনালোকে ৰচনা প্ৰতিযোগিতা, তৰ্ক আৰু আকস্মিক বক্তৃতা, এইখিনি উদযাপন এইখিনি আপোনালোকে পাতিব লাগিব আৰু আপুনি কি ভূমিকা ল'লে সেই কথাখিনি লিখিব। হ'ব, এতিয়া 13 অক্টোবৰ কথাটো কৈছোঁ যে আপোনালোকে 2 অক্টোবৰৰ পিছত আপোনালোকৰ 13 অক্টোবৰটো গুৰুত্বপূৰ্ণ, এইখিনিতে মই আপোনালোকক 13 তাৰিখলৈকে মই কথাকেইটা কৈ দিওঁ যে 1 তাৰিখে শ্ৰেণী হ'ব, 2 তাৰিখে আপোনালোকে গান্ধী জয়ন্তী উদযাপন সম্পৰ্কে লিখিব, শ্ৰেণী কৰিব নালাগে, ক্লাছ কৰিব নালাগে, 3 তাৰিখৰপৰা আপোনালোকে ইউনিট টেষ্ট পাতিলে ভাল হ'ব, 3 তাৰিখ বুধবাৰ, 3 তাৰিখে আপোনালোকে ধৰি লওক পাতসভাত কিবা এটা বিষয় এটা ক'ব, কিবা বিষয় এটা বাছি ল'ব যে আজি পাতসভাত মই পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰয়োজনীয়তা বা ব্যায়ামৰ প্ৰয়োজনীয়তা, এনেকুৱা এটা বিষয় আপোনালোকে কোৱা কথা লিখিব, যে ছাত্ৰ ছাত্ৰী কোৱাখিনি লিখিব নালাগে যে আজি পাতৰ কথা শৃংখলাবদ্ধভাৱে অনুষ্ঠিত হয়, তাত আজি মই পৰিষ্কাৰ ব্যায়ামৰ প্ৰয়োজনীয়তা বা স্বাস্থ্য ৰক্ষাত ব্যায়ামৰ উপকাৰিতা সম্পৰ্কে মই ছাত্ৰ ছাত্ৰীক কওঁ, এনেকুৱা এটা বিষয় এটা লিখিব। তেনেকৈ 3 তাৰিখ, 4 তাৰিখ, 5 তাৰিখ, 6 তাৰিখ এই বুধ বৃহস্পতি শুক্ৰ শনি এই 4টা দিন আপোনালোকে লিখিব আৰু এই যিটো 3rd ইউনিট টেষ্ট আপোনালোকৰ পাতিব লাগে সেইটো সূচীমতে আপোনালোকে পতা দেখুৱাব, যে আজি ধৰি লওক 3 তাৰিখে লিখি ক'ব পাৰিব যে আজি আমুক আমুক শ্ৰেণীৰ এই শ্ৰেণীকেইটাৰ নাম ক'ব, যে আজি 2য় 3য় 4থ 5ম শ্ৰেণী আজি এনেকৈ এনেকুৱা পৰীক্ষা পাতোঁ, আৰু তেনেকৈ 6 তাৰিখলৈকে আপোনালোকে পৰীক্ষা পতা দেখুৱাব। তাৰপৰা 7 তাৰিখ দেওবাৰ হয়, তাৰপিছতে 8, 9, 10, 11, 12 এইকেইদিনো আপোনালোকৰ ক্লাছেই হ'ব, 8, 9, 10, 11, 12 মই আগতে আপোনালোকক কৈ গ'লোঁ কি কি পাঠ পঢ়ুৱাব লাগিব, সেই পাঠকেইটাৰ কথা আপোনালোকে উল্লেখ কৰিব, মই আগৰ এই ভিডিঅ'টো অকণমান প্ৰথম অংশতে কৈয়ে গ'লোঁ কথাখিনি। এতিয়া আপোনালোকক মই ক'ব বিচাৰিছোঁ যে 13 তাৰিখে আপোনালোকে এটা কাম কৰিব লাগিব, 13 অক্টোবৰত সেইদিনাখন ক্লাছো কৰিব লাগিব আৰু সেইদিনাখন আপোনালোকে আন্তৰ্জাতিক দুৰ্যোগ নিবাৰণ দিন হিচাপে কিছু কথা আপোনালোকে উদযাপন কৰিব লাগিব, যে আন্তৰ্জাতিক দুৰ্যোগ নিবাৰণ দিন হয় 13 অক্টোবৰটো। আপোনালোকে কি কৰিব, যে জিৰণিৰ পিছত পিৰিয়ডবোৰত প্ৰাকৃতিক আৰু মানৱসৃষ্ট দুৰ্যোগৰ সাম্ভাৱ্য ক্ষয়ক্ষতি কমোৱাৰ কৌশল আৰু সজাগতা সৃষ্টি সন্দৰ্ভত আলোচনা কৰিব। পুনৰ কৈছোঁ, 13 অক্টোবৰত কি কৰিব, জিৰণিৰ পিছত আপোনালোকৰ বিদ্যালয়ৰ জিৰণিলৈকে আপোনালোকে ক্লাছ কৰাৰ কথা লিখিব আৰু জিৰণিৰ পিছত পিৰিয়ডবোৰত প্ৰাকৃতিক আৰু মানৱসৃষ্ট দুৰ্যোগৰ যিটো সাম্ভাৱ্য ক্ষয়ক্ষতি, তাৰমানে মানুহে কৰা যিবিলাক দুৰ্যোগ আৰু প্ৰকৃতিয়ে কৰা দুৰ্যোগ, ভূমিকম্প বা ভূমিস্খলন, এনেকুৱা বিভিন্ন ধৰণৰ বানপানী, ভূমিকম্প, এই কথাবিলাকৰ কথা লিখিব আৰু মানৱসৃষ্ট দুৰ্যোগ, মানুহৰ কিছুমান কামৰ ফলতো কিছুমান দুৰ্যোগ হৈছে, গতিকে মানুহৰ ক্ৰিয়াকলাপৰ ফলত য'তে ত'তে খন্দাৰ ফলত
ধৰক যি ভূমিস্খলন হৈছে, মানুহৰ ক্ৰিয়াকাণ্ডৰ ফলত কিছুমান দুৰ্যোগ আহি যায়, সেই দুৰ্যোগৰ ফলত কি কি সমস্যা হয় বা তাৰ কাৰণে আমি কেনেকৈ সজাগ হ'ব লাগিব, ভূমিকম্প আহিলে কি কৰিব লাগিব, বানপানীৰ সময়ত কি কৰিব লাগিব, এনেকুৱা কথা কেইটামান আপোনালোকে ধৰক সেইদিনাখন জিৰণিৰ পিছত এখন সজাগতা সভা পাতিব। সজাগতা সভাখনত বিষয়টো হৈছে যে আজি আন্তৰ্জাতিক দুৰ্যোগ নিবাৰণ দিন, গতিকে এই দিনৰ উপলক্ষে আজি ইমান বজাত ধৰি লওক 1 বজাৰ পৰা এখন সজাগতা সভা পতা হয়, আৰু সেই সভাত মানৱসৃষ্ট আৰু প্ৰাকৃতিক যি দুৰ্যোগ তাৰ যি ক্ষয়ক্ষতি সেই সম্পৰ্কে আলোচনা কৰা হয়, আৰু ভূমিকম্প হ'লে বানপানী হ'লে কি কি কৰিব লাগে সেই সম্পৰ্কে মই ছাত্ৰ ছাত্ৰীসকলক সজাগ হ'বৰ কাৰণে এটা বক্তৃতা দিওঁ। আপুনি কি ক'লে সেই কথাটো আপোনালোকে লিখিব, আৰু আপোনালোকে আৰু এটা কাম কৰিব পাৰে, ওচৰত যদি আপোনালোকৰ কোনো তেনেকুৱা লোক আছে সেইদিনাখন বিশিষ্ট লোক দুৰ্যোগৰ সম্পৰ্কত ক'ব পৰা, বিভিন্ন ধৰণৰ কৰ্তৃপক্ষ আছে দুৰ্যোগ নিবাৰণৰ কৰ্তৃপক্ষ, তাৰ কোনো লোকক আপোনালোকে নিমন্ত্ৰণ কৰি বিদ্যালয়লৈ নিব পাৰে, নি পেলাই কিবা এটা আপোনালোকে ছাত্ৰ ছাত্ৰীৰ সজাগতা সম্পৰ্কত বক্তৃতা দিয়াৰ বিষয়টো উল্লেখ কৰিব পাৰে। তো ইয়াৰ পিছত মই কথাটো আলোচনা কৰোঁ যে 14 অক্টোবৰ, 13 অক্টোবৰ দিনাখন তেনেকৈ আপোনালোকে শ্ৰেণীৰ কথা লিখিব আৰু জিৰণিৰ পিছত দুৰ্যোগৰ কথা লিখিব। তাৰপৰা 14 অক্টোবৰত কি কৰিব, 14 অক্টোবৰটো হ'ল আপোনালোকৰ দেওবাৰ, আপোনালোকে যদিও দেওবাৰ হয় নিয়মমতে সেইদিনাখন আপোনালোকে উদযাপন কৰিব লাগে 14 অক্টোবৰ, ৰসনাথ লক্ষ্মীনাথ বেজবৰুৱাৰ আলোকচিত্ৰত শ্ৰদ্ধাঞ্জলি জনাব লাগে, আৰু আপোনালোকৰ একাডেমিক কেলেণ্ডাৰ মতে ছাত্ৰ ছাত্ৰীসকলক বুঢ়িয়াৰে সাধুৰ লগতে দেশী বিদেশী সাধু কোৱা বা শুনোৱাৰ ব্যৱস্থা কৰিব লাগে, অসমীয়া সাহিত্যলৈ লক্ষ্মীনাথ বেজবৰুৱাৰ অৱদান সম্পৰ্কে আলোচনা কৰিব লাগে। গতিকে আপোনালোকে 14 অক্টোবৰ যদিও দেওবাৰ, আপোনালোকে কি কৰিব, সেই 14 অক্টোবৰ দিনাখন বিদ্যালয়ত গৈ পেলাই লক্ষ্মীনাথ বেজবৰুৱাৰ ওপৰত এটা অনুষ্ঠান কৰা আপোনালোকে কথা লিখিব মই কোৱাৰ দৰে। তাৰপিছত আহিলে 15 অক্টোবৰ, 15 অক্টোবৰটো এটা গুৰুত্বপূৰ্ণ দিন, আপোনালোকক মই আগৰ ভিডিঅ' এটাত কৈছিলোঁ কিছু কথা যে 15 অক্টোবৰ দিনটোত হ'ল বিদ্যালয়ত আপোনালোকে শ্ৰেণী কৰিব লাগিব, মানে আপোনালোকে ক্লাছখিনি কৰিবই লাগিব, তাৰ উপৰি আপোনালোকে এটা আছে কি বিশ্ব সাধুৱা দিৱস কাৰণে আপোনালোকে এখন সজাগতা সভা অনুষ্ঠিত কৰিব, আৰু পাতসভাত আপোনালোকে লিখিব যে আজি বিশ্ব 15 অক্টোবৰত আজি পাতসভাত মই বিশ্ব সাধুৱা দিৱসৰ সম্পৰ্কত কওঁ, ইয়াৰ এই দিৱসৰ তাৎপৰ্য সম্পৰ্কে মই ছাত্ৰ ছাত্ৰীক কিছু কথা অৱগত কৰোঁ, আৰু আজি আমাৰ জিৰণিৰ পিছত বা 1 বজাৰ পৰা আমাৰ এখন সজাগতা সভা অনুষ্ঠিত হোৱাৰ সম্পৰ্কেও ছাত্ৰ ছাত্ৰীক অৱগত কৰোঁ। ধৰি লওক আপোনালোকে ক্লাছ কৰিব, কি কি পাঠ পঢ়োৱাব মই অকণমান আগতে কৈ গ'লোঁ এই কথাখিনি যে আপোনালোকে কোন শ্ৰেণীত কি কি পাঠ পঢ়োৱাব লাগিব। এটা কথা হ'ল যে আপোনালোকে যিটো সজাগতা সভা অনুষ্ঠিত কৰিব বিশ্ব হাত ধোৱা দিৱসৰ সম্পৰ্কত, সেই কথাখিনি অকণমান বৰ্ণনা কৰিব যে আজি 1 বজাৰ পৰা বিশ্ব হাত ধোৱা দিৱস উপলক্ষে সজাগতা সভা অনুষ্ঠিত কৰা হয়, আৰু ইয়াত ছাত্ৰ ছাত্ৰীয়ে খাদ্য গ্ৰহণ কৰাৰ আগত হাত ধোৱাৰ প্ৰয়োজনীয়তা কি আৰু কি কি প্ৰকাৰে হাত ধুব লাগে সেই প্ৰকাৰকেইটা মই কওঁ, আৰু সজাগতা সভাৰ শেষত ছাত্ৰ ছাত্ৰীক হাত ধুই চাবোন ব্যৱহাৰ কৰি কেনেকৈ হাত ধুব লাগে মই সেইখিনি কৰি দেখুৱাওঁ, ছাত্ৰ ছাত্ৰীও কেইজনমানে মই দিয়া আৰ্হিমতে কৰি দেখুৱে, এনেকৈ আপোনালোকে কথাখিনি লিখিব। তাৰপিছতে আহিলে 14 অক্টোবৰ কথা ক'লোঁ, 15 অক্টোবৰ কথা ক'লোঁ, এতিয়া 16 অক্টোবৰ আপোনালোকে জানে দুৰ্গা পূজা বন্ধ হয়, গতিকে সেইদিনাখন লিখিব নালাগে, 17 অক্টোবৰ দিনটো আপোনালোকে লিখিব 16 অক্টোবৰ দুৰ্গা পূজা বন্ধ বুলি লিখি দিব, একো অন্য একো লিখিব নালাগে, তাত আপোনালোকে লিখিব যে আজি বিদ্যালয় দুৰ্গা পূজা উপলক্ষে বন্ধ আছে, তেনেকৈ বাক্যটো লিখি দিলেই হ'ব, 16/10/2018 তেনেকৈ তাৰিখটো লিখিব, লিখি পেলাই আপোনালোকে এইটোৱে লিখিব দুৰ্গা পূজা উপলক্ষে বিদ্যালয় বন্ধ। তাৰপিছত 17 অক্টোবৰ দুৰ্গা পূজা উপলক্ষে বিদ্যালয় বন্ধ আছে, 18 অক্টোবৰ দুৰ্গা পূজা বন্ধ, লগতে কাতি বিহু উপলক্ষে বন্ধ আছে, 19 অক্টোবৰো বন্ধ আছে, লগতে বিজয়া দশমী আছে, গতিকে আপোনালোকে বন্ধ কি কি পালে 16, 17, 18, 19 এই 4 দিন আপোনালোকে বন্ধ পালে। তাৰপিছত পুনৰ 20 তাৰিখৰ দিনাখন আকৌ ক্লাছ হ'ব, গতিকে সেইদিনাখন লিখিব 20 তাৰিখ শনিবাৰ, আকৌ 21 তাৰিখ হ'ল দেওবাৰ, সেইদিনাখন আপোনালোকে দেওবাৰ আজি দেওবাৰ বুলি লিখি দিলেই হ'ল,
সেইদিনাখন একো কৰিব নালাগে, আপোনালোকৰ বন্ধ আছে। তাৰপিছত 22 তাৰিখ ক্লাছ হ'ব, 23 তাৰিখে ক্লাছ হ'ব, 24 তাৰিখে আপোনালোকৰ ক্লাছ হ'ব, আৰু 24 অক্টোবৰটো আপোনালোকৰ লক্ষ্মী পূজা আছে। 24 অক্টোবৰ বিদ্যালয় বন্ধ নাই, কিন্তু আপোনালোকে প্ৰাতঃসভাত লক্ষ্মী পূজাৰ তাৎপৰ্য সম্পৰ্কে আপুনি ক'ব পাৰিব। গতিকে সেইদিনাখন 24 অক্টোবৰ দিনাখন লিখিব যে আজি প্ৰাতঃসভাত মই লক্ষ্মী পূজাৰ তাৎপৰ্য সম্পৰ্কে কওঁ, কাৰণ আজিৰ দিনটোত লক্ষ্মী পূজা আছে। আমাৰ লক্ষ্মী দেৱীক আমি কিয় পূজোঁ, বা আমাৰ পৰম্পৰাগতভাৱে ধন আৰু ধনৰ মানে অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী ইয়াক কেনেদৰে পূজা কৰা হয়, এনেকৈ সম্পৰ্কে কিছু কথা আমি ছাত্ৰ ছাত্ৰীক কওঁ, আপুনি সেই কথাটো লিখিব। তাৰপিছত 25 তাৰিখে ক্লাছ হ'ব, 26 তাৰিখেও ক্লাছ হ'ব, 27 তাৰিখে ক্লাছ হ'ব, 28 তাৰিখে আপোনালোকৰ বন্ধ আছে দেওবাৰ, আৰু 29 তাৰিখ সোমবাৰ ক্লাছ হ'ব, 30 তাৰিখেও ক্লাছ হ'ব, আৰু 31 তাৰিখেও ক্লাছ হ'ব। গতিকে আপোনালোকে এই যে ক্লাছবিলাক হ'ব, সেই ক্লাছবিলাকত প্ৰতিদিনে অলপ অলপ সলাই লিখিব। যেনেকৈ আপোনালোকে প্ৰথম কেইদিনমান ইউনিট টেষ্টৰ কথা ক'লোঁ, যে আপোনালোকে 4, 5, 6 এইকেইটাটো দিনত আপোনালোকে অক্টোবৰ 4, 5, 6 আপোনালোকে ইউনিট টেষ্ট পতাৰ কথা লিখিব। আৰু পিছলৈ আপোনালোকে চাব, মই যিটো সূচীটো দেখুৱাইছিলোঁ স্ক্ৰীনতো দেখুৱাইছোঁ, যে আপোনালোকে যি যি পাঠ পঢ়ুৱাবলগীয়া আছে সেই পাঠবিলাকৰ কথা লিখিব, নিৰ্দিষ্ট পাঠবিলাক। কোনোবা দিনাখন লিখিব আজি ছাত্ৰ ছাত্ৰীক ঘৰত কৰিবলৈ দিয়া গৃহ কাৰ্যসমূহ তদাৰক কৰোঁ, আজি 5ম শ্ৰেণীত ধৰি লওক মই এটা উদাহৰণ দিছোঁ, আপোনালোকে যিহেতু ইয়াতে 12 তাৰিখ ধৰি লওক, 12 অক্টোবৰ দিনাখন ধৰি লওক আপোনালোকে এইটো লিখিব পাৰে যে আজি 3য় শ্ৰেণীৰ ভগাব পাৰোঁনে গণিতৰ যি পাঠ আছিলে সেই গণিতৰ পাঠৰ মই কিছু হোমৱৰ্ক মানে গৃহকাৰ্য ঘৰত কৰিবলৈ দিয়াখিনি মই আজি পৰীক্ষা কৰোঁ, আৰু যিকেইজন ছাত্ৰ ছাত্ৰীয়ে এইখিনি কৰিব পৰা নাছিলে তেওঁলোকক মই ভালদৰে আকৌ বুজাই দিওঁ, এই কথাখিনি আপোনালোকে লিখিব পাৰিব, হোমৱৰ্ক পৰীক্ষা কৰাৰ কথাটো লিখিব পাৰিব। এইখিনিয়ে মূল কথা। আপোনালোকক মই ৱৰ্কবুকৰ সম্পৰ্কত আৰু এটা ভিডিঅ' প্ৰস্তুত কৰিম, গতিকে আপোনালোকে এই ভিডিঅ'টোৰ সম্পৰ্কত আপোনালোকৰ মতামত জনাব। আৰু আপোনালোকে এটা কথা চাব, কিছুমান শাৰীৰিক আৰু স্বাস্থ্য সম্পৰ্কীয় ক্ৰিয়াকলাপো আপোনালোকে কৰিব লাগে, সেইটো কেতিয়া হয় আপোনালোকৰ অলপ পিছলৈ হয়, মানে আপোনাৰ স্কুলৰ শেষত সহবিদ্যায়তনীৰ দিশত কিছুমান আপোনালোকে ক্লাছ কৰিব লাগে একেবাৰে শেষৰ ক্লাছটো। গতিকে আপোনালোকে ক্লাছ কৰি বিদ্যালয়খন ছুটি দিলোঁ বুলিয়েই নহয়, একেবাৰে শেষৰ ক্লাছটোত আপোনালোকে কিছুমান কাম কৰিব লাগে, চাফ চিকুণতাৰ বাবে ছাত্ৰ ছাত্ৰীক পৰ্যবেক্ষণ কৰাটো আপোনালোকৰ কাম, প্লাষ্টিকৰ বল দলিওৱা অনুশীলন কৰিব লাগে, ভৰিৰ আঙুলিৰ ওপৰত থিয় হৈ সন্মুখৰ ফালে খোজকঢ়াৰ আপোনালোকে অনুশীলন কৰাব লাগে ছাত্ৰ ছাত্ৰীক, সংগীত চকী উঠা বহা পানী পাৰ এঠিঙেদৌ আদি সেইবোৰ শিকাব লাগে, মাৰ্চ পাষ্ট শিকাব লাগে, মাটিত বহি ভৰি দুখন চিধা কৰি মেলি মূৰটো আঁঠু লগাই তেনেকুৱা ব্যায়াম কিছুমান দিব লাগে, দীঘল জাঁপ মৰা, প্ৰাণায়াম কৰা, 100 মিটাৰ দৌৰ, এইবিলাক আপোনালোকে অক্টোবৰ মাহত স্বাস্থ্য আৰু শাৰীৰিক শিক্ষা সম্বন্ধীয় কিছুমান কথা আপোনালোকে শিকাব লাগে। সেইটো আপোনালোকে একেবাৰে শেষৰ ফালে কৰিব, ক্লাছটোৰ শেষৰ ফালে আজি সহবিদ্যায়তনীৰ দিশৰ কোনোবা দিনাখন লিখিব যে আজি ধৰি লওক সোমবাৰ, আজি সোমবাৰ দিনাখন আজি যোগৰ সম্পৰ্কে বা প্ৰাণায়ামৰ সম্পৰ্কে মই ছাত্ৰ ছাত্ৰীক এইকেইটাকেইটা শিকাওঁ, মই কি শিকাব লাগে ক'লোঁ সেইকেইটা আপোনালোকে অন্তৰ্ভুক্ত কৰিব পাৰিব। যে নহওক, মই ভিডিঅ'টো দীঘল হোৱাৰ বাবে ইমানটা সামৰিব বিচাৰিছোঁ, আৰু ইয়াৰ পৰৱৰ্তী ভিডিঅ' এটাত আৰু কথা আলোচনা কৰিম, আপোনালোকে নিশ্চয় মই কোৱা কথাখিনিৰ পৰা আপোনালোকৰ উপকৃত হ'ব, আৰু বহুতো SCERT অধীনত DL.ED পাঠ্যক্ৰম অধ্যয়ন কৰি থকা শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে বহুতো ষ্টাডি চেণ্টাৰত ইতিমধ্যে 3 মাহৰ লিখিবলৈ দিছেই, আৰু কিছুমান ষ্টাডি চেণ্টাৰত 1 মাহৰ লিখিবলৈ কৈছে। আপোনালোকক মই আগৰ ভিডিঅ'টোত কৈছিলোঁ যে ইয়াৰ যিটো ৰুল আছিলে যে 3 মাহৰ লিখিব লাগে, ধৰি লওক আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ আপোনালোকে 3 মাহৰ লিখিব লাগে, আপোনালোকৰ যদি ষ্টাডি চেণ্টাৰত কৈছে যে 1 মাহৰ লিখিলেই হ'ব তেতিয়া আপোনালোকে অক্টোবৰ মাহে লিখিব, কাৰণ বহু বিদ্যালয়ত বহু ষ্টাডি চেণ্টাৰত আপোনালোকক কোৰ্চটো আৰম্ভ হোৱা দেৰি হৈছে, গতিকে আপোনালোকে 1 মাহৰ লিখিব, ধৰক অক্টোবৰ 1 তাৰিখৰ পৰা লিখিব 31 তাৰিখলৈকে, এইখিনিতে মই কোৱা ধৰণে আপোনালোকে লিখিব পাৰিব নিশ্চয়। আপোনালোকে কিবা মতামত আছে যদি নিশ্চয় জনাব, মই সোনকালে এটা পৰৱৰ্তী ভিডিঅ' দিম, গতিকে আপোনালোকে বহুতেই মোৰ পৰা এটা চেম্পুলটোৱে বিচাৰি আছে, গতিকে
অকল এদিনৰ মই চেম্পুলটো দিলে আপোনালোকৰ সুবিধা নহ'ব, গতিকে সামগ্ৰিকভাৱে 1 তাৰিখৰ পৰা 31 তাৰিখলৈ আপোনালোকে কেনেকৈ লিখিব লাগিব মই গোটেই কথাখিনি ক'লোঁ। তাৰ মাজতো আপোনালোকৰ কিবা খেলিমেলি থাকিব পাৰে, আপোনালোকে নিশ্চয় মতামত জনাব, মই আপোনালোকৰ সকলো মতামত পঢ়ি চাওঁ। আৰু ইউটিউবত আপোনালোকে কুমাৰ বসন্ত আসাম বুলি লিখিব, লিখি চাৰ্চ কৰিব, তেতিয়া মোৰ ভিডিঅ'সমূহ পাব, আপোনালোকে যিখিনি প্ৰয়োজন বুলি ভাবে সেই ভিডিঅ'বোৰ আপোনালোকে চাব পাৰিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ। আপোনালোকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰাটো বিনামূলীয়া। আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'লে আপোনালোকে লাভ হ'ব কি, যে মই আপলোড কৰা বিভিন্ন ভিডিঅ' আপোনালোকে ইউটিউব অ'পেন কৰাৰ লগে লগে তেতিয়া পাব পাৰিব, যদিহে ছাবস্ক্ৰাইব কৰি নথয় তেতিয়াহ'লে নাপাব। গতিকে ইয়াৰ কাৰণে কোনো মূল্য ভৰিব নালাগে, গতিকে এই কামটো নিশ্চয় কৰিব। আৰু আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব বিভিন্ন শিক্ষক গ্ৰুপৰ মাজত বা লগৰ শিক্ষক বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব পাৰিব, যাতে সকলোৱে কথাখিনি জানে। আৰু লগতে মোৰ যাতে চেনেলটো আগবাঢ়ি যায় আপোনালোকৰ কাৰণে মই ভিডিঅ' প্ৰস্তুত কৰিবলৈ যাতে আৰু অধিক উৎসাহিত হওঁ, তাৰ কাৰণে মই আমি শ্বেয়াৰ কৰিবলৈ আপোনালোকক মানে এইটো অনুৰোধ কৰোঁ প্ৰতিটো ভিডিঅ'তে। গতিকে নিশ্চয় আমাৰ লগত সহযোগিতা কৰিব, আপোনালোকৰ সুবিধাৰ কাৰণে মই ভিডিঅ' আপলোড কৰি থাকিম। আজিলৈ ইমানটা সামৰণি মাৰিছোঁ, থেংক ইউ ফৰ